নমস্কার বন্ধু বান্ধৱীসকল, আজি লৈ আহিছোঁ পাৰৰ মাংস। আৰু এই পাৰৰ মাংস মই আজি বনাম অমিতাৰে সৈতে। তো বলকচোন কেনেদৰে বনাওঁ চাই লওঁ। প্ৰথমতে কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ, মিঠাতেলেই লৈছোঁ। আৰু ইয়াতে মই দিছোঁ প্ৰথমতে কেইটামান পাঁচফোৰণ আৰু দিছোঁ দুখিলা তেজপাত। এতিয়া ইয়াতে মই দিম ডাঙৰ চাইজৰ এটা পিঁয়াজ আৰু অলপ সময় এইখিনি মই ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। পাৰৰ মাংসখিনি মই অলৰেডি চাফ চিকুণ কৰি থৈছোঁৱে। এতিয়া এই মাংসখিনি মই ইয়াতে ঢালি দিম আৰু এইখিনি অলপমান ভালদৰে মিহলাই দিম। এতিয়া মই ইয়াতে দিম এয়া কাটি লোৱা আলু আৰু অমিতা আৰু এইখিনিও অলপ সময় মই লৰাই দিম ভালদৰে। নেক্সট এতিয়া ইয়াতে দিছোঁ মই সোৱাদ অনুযায়ী নিমখ, তাৰপিছত দিম হালধি আৰু এইখিনি মই আকৌ লৰাই দিম। পাৰৰ মাংস এনেদৰে অমিতাৰে সৈতে বনালে খাবলৈ খুব ভাল লাগে আৰু প্ৰত্যেক অসমীয়াই আচলতে এনেদৰে বনাই খায়েই, সকলোৱে জানে। তথাপি মইনো কেনেদৰে বনালোঁ আপোনালোকক আজি দেখাইছোঁ। আৰু এতিয়া মাংসখিনি আৰু অমিতাখিনি সিজিবৰ বাবে ঢাকোন লগাই দিম। কিছু সময় পিছত এয়া ঢাকনি গুচাইছোঁ আৰু মাংসখিনি ভালদৰে মই আকৌ অলপ সময় লৰাই দিছোঁ। নেক্সট ইয়াতে দিছোঁ আদা আৰু নহৰুৰ পেষ্ট, আদা দুচামুচ আৰু নহৰু এক চামুচ দি এইখিনি ভালদৰে লৰাই দিছোঁ। আৰু এইখিনি আৰু অলপ সময় লৰাই ভাজি আছোঁ যাতে মাংসখিনিৰ পৰা তেলখিনি ভালদৰে ওলাই যায়। ইয়াত জালুকো ব্যৱহাৰ কৰিব পাৰে কিন্তু মই কৰা নাই। দিছোঁ জিৰাৰ গুড়ি, ধনিয়াৰ গুড়ি আৰু অলপমান মিট মছলা, এইখিনি দি মই ভালদৰে আৰু লৰাই দিম। জালুক দিলে টেষ্টটো আৰু সুকীয়া হয় কিন্তু সৰু ল'ৰা ছোৱালীয়ে খাবৰ বাবে মই জালুক দিয়া নাই। আৰু এইখিনি ভালদৰে লৰাই লৰাই খুব ধুনীয়াকৈ ভাজি লৈছোঁ। মছলাখিনি মাংসত লাগি যাবৰ বাবে মই অকণমান আৰু ঢাকনি দি দিছোঁ। মাংসত এনেদৰে ঢাকনি দি বনাই খালে বিৰাট ভাল লাগে। এতিয়া আমাৰ মাংসখিনি ভালদৰে সিজি গৈছে, অমিতাখিনিও ভালদৰে সিজি গৈছে। এতিয়া মই ইয়াতে দিম পানী আৰু এয়া মই পানী দি দিছোঁ আৰু এইখিনি ভালদৰে লৰাই দিছোঁ আৰু উতলিবৰ বাবে কিছু সময় ইয়াক ৰাখি থ'ম। মাংসৰ উতল আহি গৈছে। এতিয়া মই ইয়াতে দিছোঁ তিনিটা কেঁচা জলকীয়া। জলকীয়াখিনি ভাঙি দিয়া নাই, শেষত ভাঙি দিম আৰু অলপ সময় লৰাই দিছোঁ। ইয়াৰ মাজতে মই আলু অলপমান ভাঙি দিছিলোঁ। এতিয়া আমাৰ এনেকুৱা পাৰৰ মাংস মোটামুটি ৰেডি হৈ গৈছে। এয়া অমিতাৰে সৈতে বনোৱা পাৰৰ মাংস ৰেডি। অকণমান গৰম মছলাও দি দিছিলোঁ কিন্তু ক্লিপটো ৰৈ গ'ল। তো এয়া দেখিছে খুব ধুনীয়া অসমীয়াৰ স্পেচিয়েল অমিতাৰে সৈতে বনোৱা পাৰৰ মাংস ৰেডি। আপোনালোকেও বনাই চাব।